হেল্ল' ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ অৰ্থাৎ ক্লাছ ইলেভেনৰ পলিটিকেল ছায়েন্স ছাবজেক্টটোৰ পুৰণি কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ। এতিয়া মই তোমালোকক কুৱেশ্যন পেপাৰখন ধুনীয়াকৈ দেখুৱাই দি যাম আৰু এনচাৰবোৰক কৈ যাম, চিন্তা নকৰিবা। এতিয়া পৰীক্ষাৰ কাৰণে কেইটামান দৰকাৰী কথা আছে, মনোযোগেৰে শুনিবা। চোৱা, তোমালোকৰ পলিটিকেল ছায়েন্স ছাবজেক্টটোৰ মুঠ 100 মাৰ্কছৰ কুৱেশ্যন পেপাৰ হ'ব আৰু পাৰ্ট এ আৰু পাৰ্ট বি দুয়োটাই থাকিব, ঠিক আছে? অৰ্থাৎ ভাৰতীয় সংবিধান আৰু ৰাজনৈতিক তত্ত্ব, তোমালোকৰ দুখন কিতাপ আছে আৰু দুখন কিতাপৰ পৰা প্ৰশ্ন আহিব। পাৰ্ট এৰ পৰা আহিব 50 মাৰ্কছ, ঠিক আছে? ভাৰতীয় সংবিধানৰ পৰা আহিব 50 মাৰ্কছ আৰু ৰাজনৈতিক তত্ত্বৰ পৰা আহিব 50 মাৰ্কছ। এতিয়া মই দেখুৱাই দি আছোঁ পাৰ্ট এ আৰু পাৰ্ট বি। এইখন হৈছে পাৰ্ট এ, ঠিক আছে? ভাৰতীয় সংবিধান, য'ৰ পৰা 50 মাৰ্কছৰ কুৱেশ্যন আহিব। তাৰপিছত ৰাজনৈতিক তত্ত্ব, পলিটিকেল থিয়ৰি, দেখা পাইছা পাৰ্ট বি হয়, ইয়াৰ পৰা 50 মাৰ্কছতে কুৱেশ্যন আহিব। আৰু মই শেষৰ ফালে কেইটামান, মানে এইবাৰৰ পৰীক্ষাৰ কাৰণে কেইটামান কমন ইম্পৰ্টেণ্ট প্ৰশ্নও লৈ আহিছোঁ, উত্তৰবোৰো আছে, দেখুৱাই দি আছোঁ। চোৱা, এইবাৰৰ কাৰণে তোমালোকৰ পৰীক্ষাৰ কাৰণে কেইটামান কমন ইম্পৰ্টেণ্ট প্ৰশ্ন মই লৈ আহিছোঁ, 4 and 6 মাৰ্কৰ লং কুৱেশ্যন এনচাৰ তোমালোকৰ এইবাৰৰ পৰীক্ষাৰ কাৰণে আহিবই দেই, একদম দৰকাৰী হয়, একদম কমন ইম্পৰ্টেণ্ট হয়। কিয়নো এই কুৱেশ্যন পেপাৰসমূহ মই পুৰণি কুৱেশ্যন পেপাৰৰ পৰা কালেক্ট কৰিছিলোঁ, 3-4 বছৰৰ পৰা মিলাই কেনে মই কমন ইম্পৰ্টেণ্টবোৰ লৈ আহিছোঁ। গতিকে ভালদৰে চাবা, ওচৰত পাৰিলে বহি এখন লৈ ল'বা, লিখি ল'বা, ঠিক আছে? চোৱা, এই প্ৰশ্নবোৰ একদম কমন হ'ব এইবাৰৰ পৰীক্ষাৰ কাৰণে। আৰু তোমালোকে কুৱেশ্যন পেপাৰখন চালে দেখা পাবা যে এই প্ৰশ্নবোৰে মানে প্ৰতি বছৰ আহি আছে, শ্বৰ্ট কুৱেশ্যন এনচাৰো আছে, তোমালোকে লিখি ল'বা, ঠিক আছে? দৰকাৰী প্ৰশ্ন হয়। এতিয়া মই কুৱেশ্যন পেপাৰখন ধুনীয়াকৈ তোমালোকক আলোচনা কৰাই দিওঁ তোমালোকৰ সুবিধাৰ কাৰণে। আৰু এই প্ৰশ্নটো কিন্তু খুব আহেৰে, ভাৰতীয় সংবিধানৰ 42তম সংশোধনীৰ ওপৰত চমু টোকা। বাৰে বাৰে চাবা, ভাৰতৰ ৰাষ্ট্ৰপতিৰ কোন, ঠিক আছে? মানে ভাৰতৰ ৰাষ্ট্ৰপ্ৰধান কোন? ভাৰতৰ ৰাষ্ট্ৰপ্ৰধান সদায় ৰাষ্ট্ৰপতিয়ে হয়। আৰু 1 মাৰ্কছৰ প্ৰশ্ন এটা সোধে, ভাৰতবৰ্ষৰ প্ৰথম নাগৰিক কোন হয়? ভাৰতবৰ্ষৰ প্ৰথম নাগৰিক হয় দেশৰ ৰাষ্ট্ৰপতিয়ে প্ৰথম নাগৰিক হয়, মনত ৰাখিবা, তেওঁৰ সাংবিধানিক পদমৰ্যাদা। এই প্ৰশ্নটো তোমালোকৰ এইবাৰৰ কুৱেশ্যন পেপাৰত মানে অহাৰ সম্ভাৱনা বেছি আছে দেই, তোমালোকে চাবা। আৰু তাৰপিছত সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰৰ ওপৰতো প্ৰশ্ন আহে। আৰু ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন ক্ষমতা, তোমালোকে ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন ক্ষমতাৰ ওপৰত প্ৰশ্ন পাবাই, এইবাৰ তোমালোকে 4 নম্বৰ নহ'লে 6 নম্বৰ হিচাপে প্ৰশ্নটো পাবা দেই, গতিকে চাবা। এতিয়া কুৱেশ্যন পেপাৰখন মই আলোচনা কৰাই দিওঁ, দৰকাৰী প্ৰশ্নখিনি মই দেখুৱাই দিম, পিছত আলোচনা কৰাই দি আছোঁ ৰ'বা, আগতে কুৱেশ্যন পেপাৰখন দেখুৱাই দিওঁ, মানে আলোচনা কৰাই দিওঁ, এনচাৰখিনিও কৈ দিম, ভালদৰে চাবা তোমালোকে, ঠিক আছে? চোৱা, এতিয়া প্ৰথম পেজখন ওলাই লৈছোঁ মই, প্ৰথম পেজৰ প্ৰথম প্ৰশ্নটো মই পঢ়ি দিম, উত্তৰ কৈ যাম। আৰু এটা কথা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই ইতিমধ্যে মানে পলিটিকেল ছায়েন্সৰ ওপৰত আৰু এডুকেশ্যনৰ ওপৰত আৰু ইকনমিক্সৰ ওপৰত আৰু ইংলিছৰ ওপৰত মানে এটা এটাকৈ ভিডিঅ' বনাইছিলোঁ, গোটেইকেইটাৰ কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰসমূহ তাতে আছে। তোমালোকে যিসকলে চোৱা নাই, মই তোমালোকৰ বাবে বনাইছিলোঁ, তোমালোকে যিসকলে চোৱা নাই তোমালোকে চাই ল'বা, মই ডিছক্ৰিপশ্যনত লিংক দি দিম, তাতে তোমালোকে পাই যাবা গোটেই কিতাপৰ কমন ইম্পৰ্টেণ্ট প্ৰশ্ন এইবাৰৰ কাৰণে, ঠিক আছে? চাই ল'বা। চ' এতিয়া প্ৰথম প্ৰশ্ন, যে সংবিধানৰ কোনটো অনুচ্ছেদত ভাৰতক ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে? 1 নং অনুচ্ছেদত, ঠিক আছে? মনত ৰাখিবা, হুইচ আৰ্টিকেল অফ দ্য কনষ্টিটিউশ্যন ডিক্লেয়াৰ্ছ ইণ্ডিয়া এজ এ ইউনিয়ন অফ ষ্টেটছ, মানে ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হয়, 1 নং অনুচ্ছেদত কোৱা হৈছে, ঠিক আছে? আৰ্টিকেল 1ত কোৱা হৈছে, প্ৰশ্নটো ইম্পৰ্টেণ্ট দেই, চাবা। এতিয়া পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ সভাপতি কোন? মনত ৰাখিবা, খচৰা সমিতিৰ সভাপতি অৰ্থাৎ চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি আছিলে ডক্টৰ বাবা চাহেব ভীমৰাও আম্বেদকাৰ, মনত ৰাখিবা, ঠিক আছে? মনত ৰাখিবা, ভীমৰাও আম্বেদকাৰ, মনত ৰাখিবা, বা ডক্টৰ বি আৰ আম্বেদকাৰ, ঠিক আছে? শ্বৰ্ট ফৰ্মত আমি এনচাৰটো ক'লে ক'ম ডক্টৰ বি আৰ আম্বেদকাৰ, ঠিক আছে? আৰু 1 মাৰ্কছৰ প্ৰশ্ন এটা আহে, যে ভাৰতীয় মানে সংবিধান সভাৰ সভাপতি কোন আছিলে? যদি সভাপতি সোধে কেৱল, তেতিয়াহ'লে এনচাৰটো হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, ঠিক আছে? যদি কেৱল সভাপতিৰ নাম সোধে, মানে সংবিধান সভাৰ, ঠিক আছে, সংবিধান সভাৰ সভাপতিৰ নাম সুধিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। যদি সংবিধান সভাৰ মানে খচৰা সমিতিৰ অধ্যক্ষ যদি কয়, ঠিক আছে, বা সভাপতি বুলি কয়, খচৰা সমিতি যদি হয় তেতিয়াহ'লে ডক্টৰ বি আৰ আম্বেদকাৰ হ'ব দেই। পৰৱৰ্তী প্ৰশ্ন, মানে ভাৰতীয় সংবিধানৰ কোনটো অধ্যায়ত মানে ৰাষ্ট্ৰৰ নিৰ্দেশাত্মক নীতিসমূহ অন্তৰ্ভুক্ত কৰা হৈছে? 4th অধ্যায়, ঠিক আছে? মনত ৰাখিবা, 4th অধ্যায়ত। আৰু কেতিয়াবা কেতিয়াবা 1 মাৰ্কছৰ প্ৰশ্ন এটা আহে, যে মৌলিক অধিকাৰসমূহ কোনটো অধ্যায়ত আছে? 3rd অধ্যায়ত, এইখিনি মনত ৰাখিবা। পৰৱৰ্তী প্ৰশ্ন, যে দেখা পাইছা D2, মৌলিক অধিকাৰবোৰ ভাৰতীয় সংবিধানৰ অভিন্ন অংশ হয় নে নহয়? উত্তৰত লিখিবা হয়, ঠিক আছে? ৰাইট, ইয়েছ অৰ ন' হয় বুলি ক'বা,
তাৰপিছত সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰৰ ভিত্তি হৈছে বয়স শিক্ষা সম্পত্তি আমি সকলোৱে জানো বয়স ঠিক আছে টু মাৰ্কছৰ এটা প্ৰশ্ন আহে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ কাক বোলে বা বুলিলে কি বুজায় চাবা তোমালোকে পৰৱৰ্তী প্ৰশ্ন প্ৰত্যেকজন নাগৰিকেই একোজন ভোটাৰ হয়নে তোমালোকে এনচাৰ লিখিবা নহয় প্ৰত্যেকজন নাগৰিকেই মানে একোজন ভোটাৰ তোমালোকক এই প্ৰশ্নটোৰ উত্তৰ মানে হয়নে নহয় থাকিব ঠিক আছে নহয় দিব কেতিয়াবা হয় দিব তোমালোকে প্ৰশ্নটো বুজিব লাগিব চোৱা প্ৰত্যেকজন নাগৰিকেই একোজন ভোটাৰ তোমালোকে মানে নহয় বুলিয়ে ভাবিবা কিন্তু মানে হয় কিয় চোৱা প্ৰত্যেকজন নাগৰিক হ'ব লাগিলে কি হ'ব লাগিব মানে 18 বছৰ বয়স হ'বই লাগিব ঠিক আছে তেতিয়াহে তুমি ভোটদান কৰিব পাৰিবা আৰু ভোটদান কৰিলেহে তুমি দেশৰ নাগৰিক হ'ব পাৰিবা মানে 18 বছৰ হ'লেহে আমি ভোটাধিকাৰৰ অধিকাৰ পাওঁ ঠিক আছে আৰু যিহেতু ভোটাধিকাৰৰ অধিকাৰ পাওঁ 18 বছৰ বয়স হোৱাৰ পিছত আৰু ভোটদান কৰাৰ লগে লগে আমি দেশৰ নাগৰিক হৈ যাওঁ মনত ৰাখিবা এইখিনি ঠিক আছে তাৰপিছত পৰৱৰ্তী প্ৰশ্নলৈ আহিছোঁ 2 মাৰ্কছৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ 2টা একাত্মক বৈশিষ্ট্য দীৰ্ঘতম সংবিধান লিখিত সংবিধান ঠিক আছে এই 2টা বৈশিষ্ট্য হয় মনত ৰাখিবা দীৰ্ঘতম লিখিত এইবোৰ বৈশিষ্ট্য হয় অ'কে মনত ৰাখিবা তাৰপিছত 2 মাৰ্কছৰ প্ৰশ্ন 2 মাৰ্কছৰ প্ৰশ্নখিনি তোমালোকে পাই যাবা মই ডিছক্ৰিপশ্যনত লিংক দিয়া আছে তাতে গোটেই প্ৰশ্ন উত্তৰ মই দি দিছোঁ তোমালোকে 2 মাৰ্কছৰ প্ৰশ্ন কিন্তু আকৌ কৈ দিছোঁ তোমালোকে 6টা পাবা ঠিক আছে 2 মাৰ্কছৰ প্ৰশ্ন তোমালোকে 6টা পাবা মানে পাৰ্ট এৰ পৰা 6টা পাবা পাৰ্ট বিৰ পৰা 6টা পাবা মোৰ 12টা পাবা দৰকাৰী কথাৰে আৰু 4 নম্বৰী মানে বহুত ইণ্টাৰেষ্টিং কথা 4 নম্বৰী প্ৰশ্ন তোমালোকে 10টা পাবা আৰু এই 10টাৰ ভিতৰত কিন্তু তোমালোকে 8টা যদি কমন পৰি যায় খুব ভালেই কথা গতিকে মই আজি যিখিনি প্ৰশ্ন উত্তৰ লৈ আহিছোঁ এই কুৱেশ্যন পেপাৰৰ পৰা তোমালোকে কুৱেশ্যনখিনি চাবা ঠিক আছে কুৱেশ্যনখিনি এনচাৰ কৰিবলৈ চেষ্টা কৰিবা এনচাৰখিনি মই ডিছক্ৰিপশ্যনত যিটো লিংক দি দিছোঁ প্ৰথমতে পলিটিকেল চায়েন্সত থাকিব তাতে গোটেই এনচাৰে পাই যাবা ঠিক আছে চিন্তা নকৰিবা আজিৰ মানে কেইটামান কমন ইম্পৰ্টেণ্ট প্ৰশ্ন লৈ আহিছোঁ সেই প্ৰশ্নখিনি আলোচনা কৰাই দিওঁ য'ত তোমালোকে 11 নম্বৰ প্ৰশ্নটো খুবেই দৰকাৰী এইবাৰৰ কাৰণে অসম পঞ্চায়ত আইন অনুসৰি গাঁও পঞ্চায়তৰ 4টা কাৰ্য 42তম সংশোধনীৰ ওপৰত চমু টোকা ঠিক আছে ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন ক্ষমতা 13 নম্বৰ প্ৰশ্ন ভাৰতৰ ৰাষ্ট্ৰপতিৰ মানে সাংবিধানিক পদমৰ্যাদা ঠিক আছে এইবোৰ তোমালোকে পাবা আজি মানে ইয়াতে দি দিম এই ভিডিঅ'টো মাধ্যমেৰে পাই যাবা ৰাজনীতি শব্দটো কোনে প্ৰথমতে ব্যৱহাৰ কৰিছিলে এৰিষ্টটলে ব্যৱহাৰ কৰিছিলে মনত ৰাখিবা তাৰপিছত ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰ শূন্য ৰাজনীতি বিজ্ঞান অবিহনে মানে ইতিহাস নিষ্ফল কথাকাৰ জন চিলিয়ে কৈছিলে অন লিবাৰ্টি গ্ৰন্থখন লিখিছিলে জন ষ্টুৱাৰ্ট মিলে লিখিছিলে মনত ৰাখিবা গতিকে তাৰপিছত অৰ্থনৈতিক ক্ষমতাৰ এটা উদাহৰণ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত থকা স্বাধীনতা ঠিক আছে মনত ৰাখিবা এইবোৰ তাৰপিছত এজন বিদেশীক ৰাষ্ট্ৰৰ পৰা বহিষ্কাৰ কৰিব পাৰিনে বিদেশীকটো আমি সকলোৱে জানো বহিষ্কাৰ কৰিব পাৰিয়ে মনত ৰাখিবা ঠিক আছে গতিকে তাৰপিছত 2 মাৰ্কছৰ যিখিনি প্ৰশ্ন আছে সেইখিনি তোমালোকে ডিছক্ৰিপশ্যনত দিয়া লিংকত পাই যাবা চিন্তা নকৰিবা ঠিক আছে চোৱা এতিয়া মই তোমালোকক আজিৰ প্ৰশ্ন এখন উলিয়াই দি আছোঁ 27 নম্বৰ প্ৰশ্নটোৰ উত্তৰো আজি পাই যাবা ইয়াতে আছে চোৱা এই কমন প্ৰশ্নখিনি হ'ল মৌলিক অধিকাৰ আৰু ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতিৰ মাজৰ পাৰ্থক্য এই প্ৰশ্নটোত নাছিলে মানে অহা নাছিলে কিন্তু পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী এইবাৰৰ পৰীক্ষাৰ কাৰণে আকৌ কৰিছোঁ মৌলিক অধিকাৰ আৰু ৰাষ্ট্ৰ পৰিচালনাৰ নিৰ্দেশাত্মক নীতি কমন পাৰ্থক্য যে মৌলিক অধিকাৰসমূহ নাগৰিকক প্ৰদান কৰা হৈছে আনহাতে নিৰ্দেশাত্মক নীতিসমূহ নাগৰিকক নহয় ৰাষ্ট্ৰ বা চৰকাৰক প্ৰদান কৰা হৈছে মনত ৰাখিবা দেই কমন পাৰ্থক্য এইবোৰ তাৰপিছত জন ৰলছৰ ন্যায়িক তত্ত্ব এইবাৰৰ কাৰণে খুবেই দৰকাৰী এইটো 2বাৰ আহি গৈছে দেই 18-19ত আহি গৈছে জন ৰলছৰ মানে ন্যায়িক তত্ত্বৰ ওপৰত চমু টোকা আহে তাৰপিছত নাগৰিক আৰু বিদেশীৰ মাজত 2টা পাৰ্থক্য আহে মই 4টাই দি দিছোঁ 4 মাৰ্কছ হিচাপে চাই থবা ইম্পৰ্টেণ্ট হয় 2টা পাৰ্থক্য আহি গৈছিলে কাৰণে এইবাৰ 4টা আৰু সম্ভাৱনা আছে তোমালোকে কিন্তু 4টাই চাবা তাৰপিছত শ্বৰ্ট কুৱেশ্যন কেইটামান দিছোঁ গ্ৰীক দাৰ্শনিক এৰিষ্টটলে লিখা বিখ্যাত গ্ৰন্থখনৰ নাম কি দ্য পলিটিক্স মনত ৰাখিবা দ্য পলিটিক্স ঠিক আছে আহে দ্য পলিটিক্স গ্ৰন্থৰ মানে গ্ৰন্থকাৰ কোন এৰিষ্টটল পৰৱৰ্তী প্ৰশ্ন দি ৰিপাব্লিক নামৰ গ্ৰন্থখনৰ লেখক কোন প্লেট' এই 2খনৰ পৰা এইবাৰ এখন পাবা এইটো মনত ৰাখিবা তাৰপিছত ৰাজনীতি শব্দটো কোনে প্ৰথমে মানে ব্যৱহাৰ কৰিছিলে এৰিষ্টটলে কৰিছিলে মনত ৰাখিবা যে ৰাজনীতি বিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয় এৰিষ্টটলে কোৱা হয় দেই কিয়নো এৰিষ্টটলে প্ৰথম ৰাজনীতি শব্দটো মানে ব্যৱহাৰ কৰিছিলে এইখিনি মনত ৰাখিবা দেই তাৰপিছত ৰাজনীতি বিজ্ঞান আৰম্ভ আৰু অন্তঃৰাষ্ট্ৰক লৈয়ে হয় কথাকাৰ গাৰ্নাৰে কৈছিলে আৰু এই প্ৰশ্নটো পৰীক্ষাৰ আহিয়ে গৈছিলে 11 নম্বৰটো ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰ শূন্য ৰাজনীতি বিজ্ঞান অবিহনে ইতিহাস নিষ্ফল কথাকাৰ জন চিলিয়ে কৈছিলে দেখা পাইছাই মই দেখুৱাই দিছিলোঁ 2016 চনত আহিছিলে এই প্ৰশ্নটোৰ কথা কৈ আছিলোঁ মই চোৱা
মানে 15 নম্বৰৰ মই বিটোৰ কথা কৈ আছিলোঁ, আহি গৈছিলে ইতিহাস অবিহনে ৰাজনীতি বিজ্ঞান সাৰ শূন্য, ৰাজনীতি বিজ্ঞান অবিহনে ইতিহাস নিষ্ফল, কথাকাৰ জন চিলিয়ে কৈছিলে, মনত ৰাখিবা। তাৰপিছত পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ মই, শ্বৰ্ট কুৱেশ্যন এনচাৰখিনি মই আলোচনা কৰাই দিলোঁ। পলিচ শব্দৰ অৰ্থ হৈছে নগৰ ৰাষ্ট্ৰ। তাৰপিছত ৰাজনৈতিক তত্ত্বৰ গুৰুত্ব নাইবা প্ৰয়োজনীয়তা, 4 মাৰ্কছৰ একদম কমন প্ৰশ্ন দেই, তোমালোকে চাবা। তাৰপিছত মানে পঞ্চায়তী ৰাজ ব্যৱস্থা, তোমালোকে দেখা পাইছা প্ৰশ্নটো আহি গৈছিলে। কিন্তু তোমালোকে ভাৰতৰ 73তম মানে সংবিধান সংশোধনী আইনৰ 4টা বৈশিষ্ট্য চাবা, 42তম চাবা, 73তম চাবা, দুটাৰ পৰা এটা পাবা। তাৰপিছত গাঁও পঞ্চায়তৰ 4টা কাৰ্য চাবা, প্ৰশ্নটো আহি গৈছিলে পৰীক্ষাত, 18টো আহি গৈছিলে আৰু 16টো আহি গৈছিলে, দেখুৱাই দি আছোঁ ৰ'বা, 16টো আহি গৈছিলে, তোমালোকে চাবা, তোমালোকে প্ৰশ্নটো কিন্তু খুবেই দৰকাৰী। আৰু চোৱা, নাগৰিক আৰু বিদেশীৰ মাজত 4টা পাৰ্থক্য আহিছিলে দেই, 23 নম্বৰ প্ৰশ্নটো ভালকৈ চোৱা, ইম্পৰ্টেণ্ট। তাৰপিছত পৰৱৰ্তী প্ৰশ্ন মই দেখুৱাই দিম, তাৰ আগতে দেখুৱাই দিওঁ যে তোমালোকৰ কাৰণে মানে গাঁও পঞ্চায়তৰ প্ৰশ্নটো দৰকাৰী। 11 নম্বৰ প্ৰশ্নটো চোৱা, গাঁও পঞ্চায়তৰ 4টা কাৰ্য দেখা পাইছা, ইম্পৰ্টেণ্ট, গতিকে গোটেই প্ৰশ্ন উত্তৰ তোমালোকে পাবা, মই আলোচনা কৰাই দি আছোঁ। চোৱা, নাগৰিক আৰু বিদেশীৰ পাৰ্থক্য 4 নম্বৰী, 4টা আছে, চাই ল'বা, ইম্পৰ্টেণ্ট হয় একদম। প্ৰশ্নটো আহি গৈছিলে 2016 চনত, গাঁও পঞ্চায়তৰ কাৰ্য দেখুৱাই দিছোঁ, পৰীক্ষাত আহি গৈছিলে। 42তম সংশোধনীটো চাবা, ইম্পৰ্টেণ্ট, পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী, 16 চনত আহিছিলে। আৰু আকৌ কৈ আছোঁ, 73তম আৰু 42তম সংশোধনীৰ পৰা এটা পাবা। তাৰপিছত ভাৰতৰ ৰাষ্ট্ৰপ্ৰধান কোন, পৰীক্ষাত আহি গৈছিলে, এইমাত্ৰ দেখাই দিলোঁ 16 চনত। তাৰপিছত 18টো আহিছিলে, গতিকে এইবাৰ কাৰণে বহুত দৰকাৰী, তেওঁৰ সাংবিধানিক পদমৰ্যাদা। তোমালোকৰ কিন্তু প্ৰশ্নটো এইবাৰ যদি মানে একদম ঘূৰাই দিয়ে, কিয়নো দুবাৰ আহি গৈছে, অহাৰ সম্ভাৱনা খুবেই আছে, এই দুটাৰ পৰা তোমালোকে এটা পাবা, হয়তো মানে তেওঁৰ সাংবিধানিক পদমৰ্যাদা, নহ'লে ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন ক্ষমতা। 6 নম্বৰী প্ৰশ্ন হিচাপে এইবাৰ এই দুটাৰ পৰা এটা পাবা, ঠিক আছে। চোৱা, তেওঁৰ সাংবিধানিক পদমৰ্যাদা মানে 4 নম্বৰীৰ কাৰণে 4টা পইণ্ট লিখিবা, ঠিক আছে। তাৰপিছত যদি 4 নম্বৰী হিচাপে ডাইৰেক্ট প্ৰশ্ন দি দিয়ে যে ভাৰতৰ ৰাষ্ট্ৰপতিৰ সাংবিধানিক পদমৰ্যাদাৰ সম্পৰ্কে আলোচনা কৰা 4 নম্বৰী প্ৰশ্ন, এইবাৰ এইদৰে দিয়াৰ সম্ভাৱনা আছে, কিয়নো দুবাৰ ছেম প্ৰশ্ন আহি গৈছিলে, ঠিক আছে। এইধৰণে আহি গৈছিলে দুবাৰ, 18টো আহিছিলে, 16টো আহিছিলে, গতিকে এইবাৰ সলাই দিব পাৰে, যেনেকৈ নিদিয়ক কিয় সাংবিধানিক পদমৰ্যাদা থাকিলে তোমালোকে এনচাৰটো লিখি দিবা। তাৰপিছত মই কৈ আছিলোঁ বাৰে বাৰে যে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰৰ মানে ভিত্তি কি, ভিত্তি হৈছে বয়স, 1 মাৰ্কছৰ প্ৰশ্ন হিচাপে তোমালোকে দেখা পাইছা আহিছিলে। কিন্তু 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে আহে কেতিয়াবা কেতিয়াবা, ইম্পৰ্টেণ্ট, গতিকে এইবাৰৰ কাৰণে চাবা যে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ মানে কি, একদম সহজ এনচাৰ, যে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ বুলিলে জাতি, ধৰ্ম, বৰ্ণ, লিংগ, ভাষা নিৰ্বিশেষে বা কোনো বৈষম্যৰ মানে সন্মুখীন নোহোৱাকৈ উপযুক্ত বয়সৰ ভিত্তিত, অৰ্থাৎ 18 বছৰ বয়সত মানে ভোটাধিকাৰ লাভ কৰাটোকে বুজায়, একদম সহজ, মানে 18 বছৰ বয়সত মানে কোনো ধৰণৰ মানে বৈষম্যৰ সন্মুখীন নোহোৱাকৈ মানে ভোটাধিকাৰৰ অধিকাৰ লাভ কৰাটোকে সাৰ্বজনীন প্ৰাপ্তবয়স্ক ভোটাধিকাৰ বুলি কোৱা হয়। আৰু আজিৰ মানে অন্তিমটো কমন প্ৰশ্ন এইবাৰৰ কাৰণে, যে ৰাষ্ট্ৰপতিৰ জৰুৰীকালীন ক্ষমতা, কৈছোঁ এইবাৰৰ কাৰণে খুবেই দৰকাৰী, তেওঁ মানে 3টা অৱস্থাত জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰে, জাতীয় জৰুৰী অৱস্থা, ৰাজ্যিক জৰুৰী অৱস্থা আৰু আৰ্থিক জৰুৰী অৱস্থা, ইম্পৰ্টেণ্টেই মনত ৰাখিবা। গতিকে চাবা, এইকেইটা কমন প্ৰশ্ন আছিল আৰু কুৱেশ্যন পেপাৰখন একদম ভালদৰে চাবা, গতিকে এইখিনি চালে চিন্তা কৰিব নালাগে অলপো। আৰু ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তাতে গোটেই কিতাপৰ কমন ইম্পৰ্টেণ্ট প্ৰশ্নখিনিও পাই যাবা, আৰু তাৰ লগতে তোমালোকে ইংলিছৰো পাই যাবা, ঠিক আছে, এডুকেশ্যনৰো পাই যাবা আৰু ইকনমিক্সৰো পাই যাবা, লিংকবোৰ ডিছক্ৰিপশ্যন দিয়া থাকিব, তোমালোকে চাই ল'বা। আৰু তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ বাবে ভিডিঅ'বোৰ লৈ আহিছোঁ, গতিকে অলপো চিন্তা নকৰিবা, ভালদৰে পঢ়িবা, সকলোৰে ভাল হ'ব, অলপো চিন্তা নকৰিবা। তোমালোকে কেৱল তোমালোকৰ চিনাকিবোৰক, লগৰবোৰক, ক্লাছমেটবোৰক ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিবা, ঠিক আছে, তোমালোকে কৰা কমেণ্ট অনুসৰি মই ভিডিঅ'বোৰ লৈ আহি থাকিম, গতিকে সকলোকে শ্বেয়াৰ কৰি দিবা। গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ, ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ।